কলিতো বিদিত অমহন্তর মুখে আক কর্ণে কান অয়েতে কে লভিবা সুখে বৈকুণ্ঠ স্থান। যে বৈকুণ্ঠৰ ধৰ্ম এইটো পৰম অমৃত, যে বৈকুণ্ঠৰ পৰম অমৃতময় ধৰ্ম শুকমুখে বৈলাসী কলিত বিদিত, শুকে আহি পৰীক্ষিতক মানে কোৱা ভাগৱত আজি আমি অমৃতময় ভাগৱত আমি আজি গুৰুগৃহত সোমাই আমি মানে শুনিব পাইছোঁ, এইটো আমাৰ কাৰণে এটা পৰম সৌভাগ্য। মহন্তৰ মুখে আকৌ কৰ্ণে কৰা পাণ, আমি মহন্তৰ মুখেদি সদায় এই কথা আমি শুনিব লাগে, এতেকে লহিবা সুখ বৈকুণ্ঠত থান। তেতিয়া আমি ইয়াতে থাকি বৈকুণ্ঠৰ যিটো সুখ, সেই সুখ আমি ইয়াতে উপলব্ধি কৰিব পাৰিম। গতিকে ভকতীয়ে আমাক সমস্ত মানে বৈকুণ্ঠৰ সুখ, স্বৰ্গৰ ভোগ ইয়াতে প্ৰদান কৰে বুলি ভাগৱতে আমাক প্ৰদান মানে উল্লেখ কৰিছে, যে স্বৰ্গ নৰক যিটো পৰম মুকুতি তিনি একতুল্য যাৰ হৰিত ভকতি, ঈশ্বৰত যাৰ ভক্তি থাকে সি বৈকুণ্ঠৰ সুখ স্বৰ্গৰ ভোগ ইয়াতেই আমি উপলব্ধি কৰিব পাৰিম। গতিকে স্বৰ্গতো নৰক দুখ কৃষ্ণ কথা পিনে, নৰকতো মুখ্য সুখ কৃষ্ণ কথা শুনে, অৰ্থাৎ বহু দুখ পাৰিবাৰিক জীৱনত বহুত দুখ কষ্ট থাকিলেও আমি যদি ঈশ্বৰৰ কথাত মনোনিৱেশ কৰোঁ তেতিয়াহ'লে আমাৰ কি হ'ব যে আমি ইয়াতেই আমি বৈকুণ্ঠৰ সুখ আমি লাভ কৰিব পাৰিম। গতিকে আমাৰ ভাগৱত শাস্ত্ৰই এই কথা কৈছে যে স্বৰ্গ নৰক দুই এই গোটেই বস্তুটো আমি ইয়াতেই উপলব্ধি কৰিব পাৰোঁ। কপিলেও মাকো কৈছে স্বৰ্গ নৰক দুইটো ঐত্য দেখা আই কতো সুখে কতো কতো দুখতে প্ৰাণ যায়। এই সংসাৰতে কিছুমানে পৰম সুখত কাল কটাইছে আৰু কোনোবাই দুখত কাল কটাইছে, যে সুখত যিবোৰ পৰম সুখ যিবিলাক আছে সেইবোৰ বৈকুণ্ঠবাসী, আৰু যিবিলাকে ভোগ কৰিব পাৰিছে সেইবিলাক মানে স্বৰ্গবাসী, আৰু যি দুখত আছে সেইটোৱে নৰকবাসী। গতিকে এইটোতে আমাৰ শাস্ত্ৰই যে বৈকুণ্ঠ মানে ন কুণ্ঠা, য'ত কোনো কুণ্ঠা বা মায়াই স্পৰ্শ কৰিব নোৱাৰে, সেই স্থানটো বৈকুণ্ঠ বুলি কৈছে, যিটো চৌধ্য ব্ৰহ্মাণ্ডৰ বাহিৰত বুলি কোৱা হৈছে, যে আমাৰ বিজ্ঞানৰ ভাষাত যিটো আমাৰ মধ্যাকৰ্ষণ শক্তিয়ে তাক ঢুকি নাপায়, মধ্যাকৰ্ষণ শক্তিয়ে ঢুকি নোপোৱাৰ ওপৰৰ যিটো অৱস্থান সেইটোকে বৈকুণ্ঠৰূপে আমাক ভাগৱতে দেখুৱাইছে। গতিকে আমি এতিয়া সেই বৈকুণ্ঠক বিচাৰি থাকিলে নহ'ব, কিন্তু আমি ইয়াতেই বৈকুণ্ঠৰ মানে সুখী হ'বৰ কাৰণে আমাক ভাগৱতে কৈছে যে শাস্ত্ৰ যদি আমি অনুৱৰ্তী হওঁ, শাস্ত্ৰ যদি আমি শুনো পঢ়োঁ বুজোঁ, তেতিয়াহ'লে আমি ইয়াতেই বৈকুণ্ঠৰ পাৰিষদৰূপে জীৱন যাপন কৰিব পাৰিম, কিয়নো তেতিয়া আমাৰ যিবোৰ আচৰণ আমাৰ যিবোৰ ব্যৱহাৰ সকলোবিলাক শুদ্ধ হৈ উঠিব। সেইকাৰণে কৈছে শাস্ত্ৰ অনুৱৰ্তী শত্ৰু নুহি উদ্ভৱন, যিবিলাক মানুহে শাস্ত্ৰ শুনে তেওঁলোকৰ কোনো শত্ৰু থাকিব নোৱাৰে, কিয়নো তেওঁলোকে ব্যৱহাৰ কৰিব জানে। সমানত মৈত্ৰী উত্তমত শতকাৰ দৰিদ্ৰত দয়া কৰি বেক বাৰম্বাৰ, শাস্ত্ৰ শুনা মানুহে ব্যৱহাৰ কৰিব জানে, যে সমানজনক বন্ধু ব্যৱহাৰ, বয়োজ্যেষ্ঠ বা জ্ঞানজ্যেষ্ঠজনক মান সন্মান কৰিব শ্ৰদ্ধা কৰিব, আৰু হীন বা নিজজনক মৰমৰ চকুৰে চাব। এই তিনিটা ব্যৱহাৰ যাৰ থাকে সি কেতিয়াও শত্ৰুৰ সন্মুখীন হ'ব লগা নহয়, গতিকে ইয়াতেই তেওঁ বৈকুণ্ঠৰ সুখৰ অধিকাৰী হৈ থাকিব পাৰিব। যাৰ কোনো শত্ৰুতা নাথাকে সেইজনেই বৈকুণ্ঠৰ পাৰিষদস্বৰূপে আমি গণ্য কৰিব পাৰোঁ। অনমো হেৰা কৃষ্ণনাথ অনাথ ৰগতি হেন উপদেশ দেৱ দিয়ম্প্ৰতি এৰাম জৈতে তৈতে জন্ম মূৰ শোক কৰ্ম ভাগে নেৰু যেন তোমাৰ চৰণৰাগে। এতিয়া নমো হেৰা কৃষ্ণনাথ অনাথৰ গতি, আমি ভগৱন্তক নমস্কাৰ জনাব লাগে, সেৱা জনাব লাগে, ভক্তি কৰিব লাগিব। তেওঁ মানে অনাথৰ গতিদাতা, তেওঁ দুখীয়া মানুহক ধনী কৰিব পাৰে, দুষ্ট মানুহক শান্ত কৰিব পাৰে, সমস্ত তেওঁৰ অধিকাৰী তেওঁৱেই আছে, তেওঁৱেই হৈছে আমাৰ নাথ আৰু আমি হৈছোঁ তেওঁ, আমি হৈছোঁ অনাথ। গতিকে ভগৱন্তই ইচ্ছা কৰিলে দুখীয়া মানুহ ধনী কৰিব পাৰে, ধনী মানুহকো দুখীয়া কৰিব পাৰে, দুষ্ট মানুহক শান্ত কৰিব পাৰে, আৰু শান্ত মানুহকো কেতিয়াবা আকৌ দুষ্টৰ স্থানলৈ লৈ যাব পাৰে। এই মায়াৰ প্ৰভাৱত
তেওঁ জীৱবিলাকক সদায় সাল সলনি কৰি থাকে। সেইকাৰণে সুখ দুখবিলাক গতিশীল বুলি কোৱা হৈছে, যে সংসাৰৰ সুখ দুখ কাৰো কাৰণে স্থিতিশীল নহয়। গতিকে সেইটো ভগৱন্তৰ মায়াৰ দ্বাৰা ইয়াক প্ৰভাৱান্বিত কৰে বুলি ভাগৱতত উল্লেখ হৈছে। মাধৱৰ মায়াৰ কমনে পাৱে অন্ত, ঐশ্বৰ্য দৰিদ্ৰ হুৱে দুখী ধনৱন্ত। মানে ভগৱন্তৰ মায়াৰ প্ৰভাৱত কেতিয়াবা দুখীয়া মানুহ ধনী হৈ যায়, স্বৰ্গীয় নৰকে নৰকীয় স্বৰ্গে যায়। সৰ্বকালে সুখ দুখ একো স্থানে নাই, সংসাৰৰ সুখ দুখ জানা হবে মায়া, তিলে পতে অন্তৰে মেঘৰ যেন ছায়া। আকাশৰ ডাৱৰবিলাক যেনেকৈ বতাহে কোন সময়ত কেনি উৰুৱাই নিয়ে তাৰ কোনো নিৰ্দিষ্ট নাই, ঠিক তেনেকৈ জীৱনৰ সুখ দুখবিলাকো কৰ্মফলৰ প্ৰভাৱত কেনেকৈ ই আঁতৰি যাব তাৰ কোনো নিৰ্দিষ্ট নাই। গতিকে আমাৰ কৰ্মৰ লগত সুখ আৰু দুখটো জড়িত হৈ আছে বুলি ভাগৱতে কৈছে। কৰে শুভা শুভ কৰ্ম গুণৰ ইচ্ছাই কৰ্মফলে জীৱে সুখ দুখ পায়। অৰ্থাৎ আমাৰ কৰ্মৰ লগত সুখ আৰু দুখটো জড়িত হৈ আছে, সৎকৰ্ম কৰিলে সুখ আৰু অসৎকৰ্ম কৰিলে দুখ। সেইকাৰণে আমি ভাগৱত শুনি যাতে আমি বেয়াবিলাক এৰি ভালবিলাক ল'ব পাৰোঁ। বেয়া এৰি ভাল লোৱাটোৱে বৈজ্ঞানিক দৃষ্টিভংগী। আমি যেতিয়ালৈকে বেয়া এৰি ভাল ল'ব নোৱাৰিম তেতিয়ালৈকে ভগৱন্তই আমাক সৎ ঠাইত আমাক অৱস্থান কৰাব নোৱাৰিব। গতিকে এই কথা আমাক ভাগৱতে নিৰ্ণয় কৰি দিছে। সেইকাৰণে আমি যাতে ভগৱন্তৰ চৰণত যাতে সদায় ভক্তি কৰি ৰাখিব ভক্তি কৰিব পাৰোঁ তাৰ প্ৰতি গুৰুত্ব দিব লাগিব। আৰু কৈছে যে যৈতে তৈতে জন্ম মূৰ শৌক কৰ্ম ভাগে নেৰু যেন তোমাৰ চৰণ অনুৰাগে, যে কৰ্মফলে আমাৰ য'তেই জন্ম নলওক তাত কোনো আমাৰ ক'বলগীয়া নাই, কিন্তু তাতেই থাকি আমি যাতে ভগৱন্তক ভক্তি কৰিব পাৰোঁ। কৰ্মফলে যিবা জন্ম শৌক সংসাৰত প্ৰভু নচাৰ উপস্থিত তো আচৰণত। আমি ভগৱন্তক সদায় এই কথা জনাব লাগে যে প্ৰভু কৰ্মফলে মোক য'তেই জন্ম নিদিয়া তাত মোৰ ক'বলগীয়া নাই, কিন্তু তাতেই থাকি মই যাতে তোমাৰ ভক্তি সাধন কৰিব পাৰোঁ, এই কৃপা তুমি মোক কৰিবা। এ ৰাম তুমি প্ৰিয়তম আত্মা পৰম ঈশ্বৰ, হেন জ্ঞান নুগুচুক সদায় মনৰ, ও পুত্ৰ পত্নী বিষয়ত নৌকয়াসপতি, তোমাৰ চৰণে হ'ব একান্ত ভকতি। তুমি প্ৰিয়তম আত্মা পৰম ঈশ্বৰ, তুমিয়েই প্ৰিয়তম আত্মা, তুমি পৰম ঈশ্বৰ, হেন জ্ঞান নুগুচুক সদায় মনত, যে ভগৱন্তই পৰম আত্মা, পৰমাত্মা ভগৱন্ত, তেওঁই পৰমাত্মাই আত্মাৰূপে আমাৰ প্ৰত্যেকৰ দেহত বিৰাজমান কৰি আছে, এই কথাটো যাতে আমি প্ৰত্যেকে উপলব্ধি কৰিব পাৰোঁ। হেন জ্ঞান নুগুচুক সদায় মনত, আমাৰ সদায় যে তুমিয়েই আত্মাৰূপে আমাৰ দেহত আছা, তুমিয়েই পৰমাত্মাৰূপে পৰিচালনা কৰি আছা, গতিকে আত্মা পৰমাত্মা অভিন্ন এই ভাৱনাটো যাতে আমি উপলব্ধি কৰিব পাৰোঁ তাৰ কাৰণে আমি গুৰুত্ব দিব লাগিব। পুত্ৰ পত্নী বিষয়তো নকোৱা সকতি, আমাৰ পুত্ৰ পত্নী বিষয়ত যাতে আমি আসক্তি হৈ থাকিব লগা নহয়, কাৰণ সূত্ৰ দ্বাৰা বিত আদি সপোনৰ প্ৰায় এটিক্ষণে আছে দেখা এটিক্ষণে নাই, ধন ঐশ্বৰ্য পুত্ৰ সম্পত্তি ভাৰ্যা এইবোৰ এই আছে এই নাই, ই হৈছে মায়া। গতিকে এই যিটো বিনাশী, এই বিনাশী সম্পদৰ মুহতেই যাতে আমি আসক্ত হৈ থাকিব লগা নহয় তাৰ প্ৰতি আমি গুৰুত্ব দিব লাগিব। তোমাৰ চৰণে হওক একান্ত ভকতি, ভকতিহে হৈছে আমাৰ পৰম সম্পদ। আমি যিবোৰ সম্পদ বুলি ভাবিছোঁ সেইবোৰ প্ৰকৃত সম্পদ নহয়, সম্পদকো জানা নুহি সম্পদ, জানা আপদকো নুহি আপদ, পৰম সম্পদ হৰি ভকতি, আপদ জানা হৰি বিৰগতি। গতিকে আমাৰ আজিৰ এই সময়কণ আমাৰ কাৰণে আটাইতকৈ মূল্যৱান, কাৰণ আমি জীৱনৰ যিটো সময় ঈশ্বৰৰ কথা শ্ৰৱণ কীৰ্তনত আমি দিম সেইখন সময় আমাৰ কাৰণে অক্ষয় পুণ্য হয় বুলি ভাগৱতে কৈছে। যিমানে কৃষ্ণক দিয়ে সেইহে অক্ষয়, ইহাকো নিবাকো একো জনে নপাৰে, এই পুণ্যকণ আমাৰ আজি মানে কোনেও নষ্ট কৰিব নোৱাৰে। আন কৰ্ম লগাইলেও যতে কিও গৈয়ে বৃথা, জনমো বৃথা হৈ নুপুনৰ কৃষ্ণ কথা। আন বৈষয়িক কৰ্ম যিমানবিলাক আমি সময় নষ্ট কৰোঁ সেইবোৰ বৃথা সময় আমাৰ যায়, সেই সময়খিনিয়ে আমাৰ জীৱৰ সদগতিৰ ক্ষেত্ৰত কোনো ধৰণৰ অৰিহণা যোগাব নোৱাৰে। সেইকাৰণে আমাৰ যাতে এক ক্ষণ সময় হ'লেও যাতে আমি দৈনন্দিন জীৱনত যাতে ভক্তি আচৰণ কৰিব পাৰোঁ তাৰ প্ৰতি গুৰুত্ব দিব লাগিব। ভাগৱতে কৈছে এক ক্ষণ মানে যিটো শুনে কৃষ্ণ কথা তাৰ বিনে আনৰ জীৱন যায় বৃথা। গতিকে আমি যদি চকু ঠিক পৰা সময়কণো যদি ঈশ্বৰৰ কথা শ্ৰৱণ কৰাত গুৰুত্ব দিওঁ তেতিয়া আমাৰ জীৱন সাৰ্থক হৈ যাব, যদি ইয়াৰ প্ৰতি আমি গুৰুত্ব নিদিওঁ তেতিয়াহ'লে আমাৰ জীৱনটো অসাৰ হৈ গুচি যাব।
এতিয়া সেইকাৰণে আমি যাতে কৃষ্ণৰ ভক্তি দৈনন্দিন জীৱনত কৰিব পৰাকৈ যাতে আমি নিজক যোগ্য কৰি ল'ব পাৰোঁ তাৰ প্ৰতি গুৰুত্ব দিব লাগিব। অহৰি ভকতৰ সংগ হুক সৰ্বক্ষণে তোমাৰ চৰিত্ৰ কথা শুনি ও শ্ৰৱণে এৰাম সুখে দুখে মুখে মূৰ নচাৰো কাম দেৱেশে নিষ্ঠৰো সবে বোলাৰাম ৰাম হৰি ৰাম মৰাম ৰাম। এতিয়া আমাৰ পৰৱৰ্তী পদৰ যোগেদি আমাক কৈছে হৰি ভকতৰ সংগ হৌক সৰ্বক্ষণে, অৰ্থাৎ ভগৱন্তৰ ভকতৰ সংগ যাতে আমি দৈনন্দিন লাভ কৰিব পাৰোঁ তাৰ প্ৰতি আমি গুৰুত্ব দিব লাগিব। কিয়নো ভগৱন্তই নিজতকৈও ভকতক বেছি ভাল পাওঁ বুলি যাবৰ সময়ত উদ্ধৱক কৈ গৈছে, সখা ব্ৰহ্মা ঘৰ সলায়ুধ লক্ষ্মী প্ৰিয় জায়া, মই ব্ৰহ্মাকো ভাল পাওঁ, দাদা বলভদ্ৰকো ভাল পাওঁ আৰু শিৱকো ভাল পাওঁ, এওঁলোকতকৈ মই নিজৰ ভাৰ্যা লক্ষীক বেছি ভাল পাওঁ আৰু লক্ষীতকৈও পৰম সুন্দৰ মূৰ দেখা ইটো গায়া, যে মোৰ নিজৰ ভাৰ্যাজনীতকৈ মোৰ নিজৰ দেহটোক মই বেছি ভাল পাওঁ আৰু মোৰ দেহটোতকৈও সবাতো অধিক তুমি মোৰ প্ৰিয়তম নাহি আনো বান্ধৱ উদ্ধৱ তুমি কম, মোৰ নিজৰ দেহটোতকৈ মই উদ্ধৱ তোমাক মই বেছি পাওঁ, তুমি ভক্তক মই মোৰ নিজৰ দেহটোতকৈও ভাল পাওঁ। আমি ভগৱন্তক ভাল পাওঁ, ভগৱন্তই কিন্তু ভকতক ভাল পায়, গতিকে সেই ভকতৰ যাতে আমি সংগ দৈনন্দিন জীৱনত লাভ কৰি পেলাই ঈশ্বৰৰ অমৃতময় কথা যাতে আমি শ্ৰৱণ কীৰ্তন কৰিব পাৰোঁ তাৰ কাৰণে আমি মাধৱদেৱৰ দৰে কামনা কৰিব লাগিব। মাধৱদেৱে ভগৱন্তৰ পৰা ধন টকা পইচা ঐশ্বৰ্য বিচৰা নাই, কৃপাৰ সাগৰ দেউকী নন্দন পুৰি মনৰ কাম ভকতৰ সংগ সদা নগুচুক মুখে তোৱা গুণনাম, যে প্ৰভু তুমি যাতে মোক ভক্তৰ সংগ সদায় প্ৰদান কৰি তোমাৰ অমৃতময় কথা যাতে মই শুনিব পাৰোঁ তাৰ প্ৰতি তুমি মোক কৃপা দৃষ্টি কৰিবা, সেই ভাৱৰে আমিও যাতে ভগৱন্তক যাতে প্ৰাৰ্থনা কৰিব পাৰোঁ যাতে তোমাৰ চৰিত্ৰ গুণ কীৰ্তন যাতে আমি ভকতৰ সংগত দৈনন্দিন যাওঁতে কৰিব পাৰোঁ তাৰ প্ৰতি তুমি কৃপা দৃষ্টি কৰিবা। সুখে দুখে মুখে মূৰ নচাৰ উপনাম, সুখ আৰু দুখ ভগৱন্তৰ প্ৰদত্ত, এইটো আমি বিচাৰি পোৱা বস্তু নহয়, ভগৱন্তই কৰ্মৰ ওপৰত ভিত্তি কৰি কেতিয়াবা আমাক সুখ কেতিয়াবা আমাক দুখ দিয়ে, গতিকে আমি মানে বেয়া এৰি যাতে ভাল লৈ পেলাই যাতে সদায় ভগৱন্তৰ পৰা সুখ লাভ কৰিব পাৰোঁ তাৰ প্ৰতি আমি গুৰুত্ব দিব লাগিব। গতিকে সুখ দুখ সকলো সময়তে আমি ভগৱন্তৰ নাম ল'বলৈ আমি যত্ন কৰিব লাগিব, কিন্তু আমাৰ স্বাভাৱিকতে তেওঁৰ মায়ে পায় আমাক বহুতে, যেতিয়া আমাৰ ধন ঐশ্বৰ্য সম্পত্তি এইবিলাক হৈ যায় তেতিয়া আমাৰ স্বাভাৱিকতে ঈশ্বৰ ফালে আমি পিঠি দিয়া পৰিলক্ষিত হয়। সেইকাৰণে মাধৱদেৱে কৈছে ঐশ্বৰ্য ভোগৰ মদে মত্ত হিয়া পৰাঙ্মুখ যিটো ভৈল যিটো জন যেন জৈন গায়াতি দুৰ্গুৰু সংসাৰ মহা সংকে পৰি হয় মগন, যে আমি পাৰ্থিৱ ভোগবিলাস কৰিবলৈ পাই যাতে ঈশ্বৰৰ প্ৰতি যাতে পিঠি দিব লগা নহয় তাৰ প্ৰতি আমি গুৰুত্ব দিব লাগিব। ঐশ্বৰ্য বিভূতি বল সমে মোক ভজে যিটো নৰোত্তমে সিও ভৈল মোৰ ময়ো ভৈলো তাৰ বৈশ্য, গতিকে সকলোবিলাক থাকোঁতেও যিজনে ঈশ্বৰক ভজনা কৰে সেইজনৰ ওচৰত সদায় ভগৱন্ত বৈশ্য হৈ থাকোঁ বুলি, যিটো নামলয় হৰি তাৰ হয় ই পুনৰ ৰহস্য কৰে, গতিকে ভগৱন্তৰ নাম যোনে লয় তেওঁৰ লগত ভগৱন্ত সদায় থাকে বুলি আমাক কৈছে। গতিকে আমাৰ ভাগৱতৰ বিভিন্ন স্থানত আমাক দেখুৱাইছে যে আমাৰ যিসকলে ধন ঐশ্বৰ্য সম্পত্তি থকাৰ পিছতো ভগৱন্তৰ ভক্তি সাধন কৰে, সম্পদ কালত যিজনে ভজয় ঈশ্বৰক নিষ্ঠ কৰি তাৰ অমংগল সকলো গোচৰে তাকো ৰক্ষা কৰে হৰি, যে সকলো থাকোঁতেও যিজনে ঈশ্বৰৰ নাম লৈ থাকে সেইজনক ঈশ্বৰে সদায় ভগৱন্তই কৃপা কৰি থাকে, সকলো বিপদৰ পৰা তেওঁক উদ্ধাৰ কৰি থাকে। কিন্তু যিসকলে সম্পদৰ কালত নলয় বিপদৰ সময়তহে পৰে, মানে আপদ কালত ত্ৰাহি ত্ৰাহি বোলে নুবোলে সম্পদ কালে তাংক প্ৰতি তুষ্ট হৈবন্ত ঈশ্বৰক ইটো কোনো শাস্ত্ৰে কহে, গতিকে বিপদত পৰিলে ঈশ্বৰৰ নাম লয় সম্পদত নলয় সেইজনৰ প্ৰতি ঈশ্বৰ কেতিয়াও সদয় নহয়, কোনো শাস্ত্ৰই এই কথা আমাক কোৱা নাই। সেইকাৰণে সুখ দুখ সকলো সময়তে যাতে আমি ভগৱন্তৰ নাম ল'ব পৰাকৈ আমি নিজক মানে সাজু কৰিব লাগিব বা নিজক আমি আগবঢ়াই নিব লাগিব, সুখে দুখে মুখে জনো চাৰ নাম নাম, এই কথা আমাক সিহঁৰ বাণীয়ে আমাক কৈছে। ইয়াৰ পিছত আছে পৰীক্ষিতৰ ব্ৰহ্মজ্ঞান লাভ, পৰীক্ষিতৰ ব্ৰহ্মজ্ঞান লাভ, অনিগদতি সোত শুনিও শুনক যেন কথা
কথা ভৈলা পাছে এতে কচন বুলি ব্যাসুত মৌন হুয়া যেবে আছে। এই কথাখিনি সুতে সৌনক ঋষিক অবগত কৰিছে। নিগদতি সুত শুনিও সৌনক যেন কথা ভৈলা পাছে। এই গোটেই কথাখিনি পৰীক্ষিত কোৱাৰ পিছৰ অৱস্থাটো কি হ'ল শুনা। এতেক বচন বুলি ব্যাসসূত মৌন হুয়া যেবে আছে। এই গোটেই কথাখিনি পৰীক্ষিতক অৱগত কৰাৰ পিছত যেতিয়া তেওঁ মৌনতা অৱলম্বন কৰিছে তেতিয়া অজগত গজিতো দেখৈ কৃষ্ণময় অ ব্ৰহ্মৰূপী মহামুনি বৈকুণ্ঠ ৰসাস্ত্ৰ মহাভাগৱত তাহানে মুখত শুনি। যিজন জগতৰ পৰম অধিকাৰী জগতক যিটো দেখৈ কৃষ্ণময় যি গোটেই জগতখনকে ঈশ্বৰময় যিজনে দেখিছে ব্ৰহ্মৰূপী মহামুনি অৰ্থাৎ শুকে সমস্তকে ব্ৰহ্মৰূপে দেখা পোৱা এজন মহান জ্ঞানী মুনি বৈকুণ্ঠৰ শাস্ত্ৰ মহাভাগৱত তাহানৰ মুখত শুনি। সেইজন মহামুনিৰ মুখেদি বৈকুণ্ঠৰ শাস্ত্ৰ ভাগৱত শুনাৰ পিছত পৰীক্ষিতৰ কি হ'ল কৈছে অ শৰীৰ মনদূৰ ভৈল অগুচিল মোহ আন্ধাৰ পৰম ঈশ্বৰ প্ৰকাশ ভৈলন্ত হিয়াত আশীৰা যাৰ। তেওঁ মন শৰীৰ সকলোৰ পৰা এই মায়াৰ মল পলিৰ মলবিলাক তেওঁ নাইকিয়া হৈ গ'ল, তেওঁ অন্ধকাৰবিলাক নাইকিয়া হৈ গ'ল। পৰম ঈশ্বৰ প্ৰকাশ ভৈলন্ত সিহঁত আহি ৰজাৰ আৰু পৰীক্ষিত ৰজাৰ হৃদয়ত কৃষ্ণ প্ৰকাশমান হৈ গ'ল। অদ্ৰৱ ভৈলাচিত তনুৰো মাঞ্চিত ঝৰে নয়নৰ নীৰ আনন্দে মগন ভৈল কতুক্ষণ পৰিলন্ত চিত থিৰ। গতিকে তেওঁ এটা জীৱন্ত মুক্ত অৱস্থালৈকে তেওঁ উত্তৰণ হৈ গৈছে যে আমাৰ যিটো সময়ত ভগৱন্তৰ কথা শুনাৰ লগে লগে চকুলো ওলাই যায়, মাত গদগদ হৈ যায়, হৰি ৰোমাঞ্চ হৈ যায়। অ হৰি হৰি উচ্চাৰণতে জাৰ নয় নৰহন্তে ঝৰৈ নীৰ শৰীৰ পুলক ভৈলা সংসাৰৰ পাৰ মৰিবে নালাগে তাৰ অজীৱন্ততে পাইলে ক কৃষ্ণ ক। এতিয়া জীৱন্ত মুক্তৰ এটা অৱস্থালৈকে পৰীক্ষিত উত্তৰণ হৈ গৈছে যে দ্ৰৱ ভৈলা চিত্ত তনু ৰোমাঞ্চিত তেওঁ শৰীৰ ৰোমাঞ্চ হৈ উঠিছে, ঝৰে নয়নৰ নীৰ চকুৰ পানী বৈ আহিছে, আনন্দে মগন ভৈল প্ৰত্যক্ষণ আনন্দত তেওঁ আত্মহাৰা হৈছে, কৰিলন্ত চিত্ত থিৰ আৰু চিত্ত তেওঁ স্থিতপ্ৰজ্ঞ কৰিছে। অয় অৱনত মাথে উঠি নৰনাথে সম্পুষ্ট অঞ্জলি কৰি শুকৰ চৰণ পদ্ম দুখানিক মাথাত লৈলাখা